দাদা দুকাপ চাহ দিব। পইচা আজি দিবিনে নে আজিও বাকীত খাবি? হ'ব দিয়ক, দি দিম মই আজি নহয় নেক্সট মান্থ। ক'ৰবাত যদি বহুত পইচা পালোঁ হয় ন, ইয়াৰ মুখত মাৰি দিলোঁ হয়। কি? পানী পানী মুখত মাৰিলোঁ হয় ধূপৰ কাৰণে। আপুনি বনাওক, মই আহি আছোঁ। নমস্কাৰ দেৱী আৰু সজ্জন, মই আপোনাৰ অমিতাভ বচ্চন আৰু আপুনি চাইছো এইটো অদ্ভুত খেল কোনে বনিব কৌটিপতি। আৰে ভাইজাব তালে পাস্তি নিমিছে নাই। Rupatara sona sona sony teri pile, let's start this adbhut game before anyone gets kyle. Sobot ke agot ami fastest finger first khelim, game or rule bahut khaw jay. Sobot ke agot june sobot ke fast anguli salabo, easy ki jabo, so let's play. Fastest finger first ka pehla prashna aapke computer screen pe ye raha. আপোনাৰ এইটো পপুলাৰ গানৰ লিৰিক্স ৰাইট ফৰ্মত এৰেঞ্জ কৰক। আপোনাৰ অপচন হয় নাম্বাৰ ওৱান মাজতে বুৱতি, অপচন টু মোৰ ঘৰে পাৰে, অপচন থ্ৰী নয় এণ্ড অপচন ফ'ৰ তোৰ ঘৰে পাৰে। আৰু আপকা সময় শুৰু হোৱা আৰে ৰুক যায় ৰুক যায়, আপকা সময় সমাপ্ত হোৱা আৰু কাৰেক্ট উত্তৰ হয় মোক হৈ পায় তোৰ ঘৰে পায় মাজতে বুৱতি ন। তোমাৰ ফিংগাৰটো ফাষ্ট নচলিলে নেকি? ছাৰ মোৰ হাতে নাই, ফিংগাৰ কেনেকে ফাষ্ট চলাম বাৰু? সূর্যকোটি নমস্কার, কেনেকুৱা অনুভৱ হৈছে আপোনাৰ ইয়াতে আহি? মোৰ ভৰি মানে বহুত ফ্লেক্সিবল হয় সৰুৰ পৰা, হাত নাই যে সেইটো কাৰণে। ঠিক হে ঠিক হে, চলিয়ে শুরু কৰতে হয় ইয়ে অদ্ভুত খেল। পহলা কোৱেশ্চন আপকে কম্পিউটাৰ স্ক্ৰীন পে ইয়ে ৰহা। অসমৰ CM হিমন্ত বিশ্ব শৰ্মাক মৰমত কি বুলি মাতা হয়? অসম চিফ। আরে বুজি পাইছো বুজি পাইছো, হ'ব হ'ব ঠিক আছে। আপোনাৰ অপচনস আপোনাৰ কম্পিউটাৰ স্ক্ৰীনশ্বট ইয়ে ৰহে। অপচন এ মামা, অপচন বি মামা, অপচন সি মামা, ইয়া অপচন ডি মামা। বহুত টেনশ্যন হৈ আছে। কি হ'ল দাদা, আপুনি দুবিধাত লাগি আছে? আই থিংক ইটছ ডি মামা। নাই নাই নাই, ইটছ এ মামা। আপোনাৰ এটা মিষ্টেক আপোনাৰ কোটিপতিৰ সম্বন্ধটো সমাপ্ত কৰিব পাৰে। বি মামাও লাগি আছে মোৰ। এটা কাম কৰক, সি মামা সিট লক কৰি দিয়ক। সি মামা লক কিয়া যায়? ইয়েস কম্পিউটাৰ মহাশয়, অপশন সি লক কিয়া যায়। আর ইয়ে গলত জবাব। ও ইয়ার শিট, কি যে হল এটো। কারেক্ট অ্যান্সার আসিল অপশন বি মামা। আপনার এটো জার্নি ইয়াতে সমাপ্ত হল। তাহলে আপস্তি রেনে চাই, কমান অদ্ভুত অবিশ্বসনীয়। হাউ কি এ জোর তোর পরা ভরি উলাই আছে, উলাই দিয়ক উলাই দিয়ক। কি ফটোয়া কন্টেস্টেন্ট বে, ইয়ার জায়গা যদি মই হলো হয় ন, এটলিস্ট 3 লাখ তো জিকি আহিল হয়।
देवी और सज्जनों, आपका फिर से स्वागत है यह अद्भुत खेल कुने मोनी बा कोटीपति आए। चलिए शुरू करते हैं फास्टेस्ट फिंगर फर्स्ट से। तो ये रहा क्वेश्चन आपके कंप्यूटर स्क्रीन पे। सिक्स माइल पर हैंडी कॉलेज जावा कारने कुंटो रूट लो बोला के इधर राइट और राइट प्लस करो। ऑप्शन है गणेशगुड़ी, ऑप्शन बी सुपरमार्केट, ऑप्शन सी उल्लूबारी, ऑप्शन डी गोटी क्लब। और आपका समय शुरू होता है अब। अरे हो जाओ समाप्त कर दो समय। और करेक्ट उत्तर है सुपरमार्केट गणेशगुड़ी उल्लूबारी गोटी क्लब। आओ सब कुने कुने करेक्ट उत्तर दीजिए। अकल तीन टाइम उत्तर दी से और बेटा तो दिया ना। अरे भाई आज भी आए भाई। अरे बेटी तुम्हें आंसर क्यों देना है? आए आए। अरे सर क्वेश्चन है रॉन्ग है। आज ही की दे होए संडे। संडे हैंडिक बॉन्डर रखे और संडे हैंडिक बॉन्डर माने स्वाली नहीं तो मैं आज ही क्यों जाम? कल ही जाम मंडे होए। पागल निकी बे अद्भुत। आ जाइए आप हम खेलेंगे कुने मोनी बा कोटे पटे। आ जाइए खेला आ जाइए। अद्भुत स्वागत है आपका इस अद्भुत खेल में। खेल के नियम काफी सिंपल है, जस्ट सारी टा लाइफ लाइन लो। जानू हो आग बढ़ो आग बढ़ो। ठीक है हम ही आरंभ करो। पहला क्वेश्चन कंप्यूटर स्क्रीन पे यारा। पॉपुलर असमीज फ्रेज पका धान और मजे मजे खोरू खोरू टैश ओए। फिल इन द ब्लैंक्स। अपना ऑप्शंस अपना कंप्यूटर स्क्रीन में यह रहे। ऑप्शन ए अली, ऑप्शन बी हुसैन, ऑप्शन सी अख्तर या ऑप्शन डी अहमद। सर हुसैन लगी से माने मोर लोगोर जन आसे सलीम हुसैन टाक हेदिना धानर माजत देखा पाइसिलु एंड धान केटा पकाउ आसिले সো পকা ধানৰ মাজে মাজে সৰু সৰু হুছেন কিন্তু তাৰ হাইটটোতো সৰু নহয় সৰু সৰু হুছেন নাই মিলা লক কৰি দিওঁ। আৰে ৰব ৰব এক ছেকেণ্ড ভাবি আছো। ঐ বিহু লাগে বিহু বিহু লগা। অ' মনত পৰিলে ছালিম নহয় শামীম আছিলে শামীম আলী। আলীক মই দেখা পাইছিলোঁ পকা ধানৰ মাজত। সো পকা ধানৰ মাজে মাজে সৰু সৰু আলি আৰু তাৰ হাইটটোও সৰু হয়। সো আপুনি আলিত লক কৰি দিয়ক। ফাইনেল কম্পিউটাৰ মাছে অপচন এ আলি লক কিয়া যায়। সহি জবাব অদ্ভুত অদ্ভুত এভৰি মুৰ চাৱা চাৱা মুৰ একেলগে থাকো আমাৰ স্পেশনি একেলগে থাকো। এতিয়া আমি শ্বটো ভালকে আগবঢ়াম কিন্তু তার আগত এটা সরু একটা বিরতি লম লক পাই আসু। এর বন্ধু সকল আহিল খবর নিদিয়াকে খাই হেনু গাজরের হালুয়া কুকুর হতে পিছে সুখর কথা যে মোর উচরত হাও কিয়ে কুকার আছে ইয়াত খানা বনাবলে ইমান যে টান। হালুয়া হল তো ইয়ার তিনি দিনতে। ও বো ফালতু হইছি। আরে ভাই তিরি কার হাও কিয়ে কুকার ইয়াতে খানা বনাব লোহাত কে উতান। অদ্ভুত আকু স্বাগতম জানাইছো আমার একটু অদ্ভুত খেল কোনে বানিব কৌটিপতি। নেক্সট কোশ্চেন করু। আরে বাইটে তুমি কান্দি কে আসা? মুকু কেবিসি খেলি বহুত পয়সা জিকিব মন কিন্তু মোর একু নলেজ নাই। আরে বার্থডে পয়সা জিকিবার কারণে নলেজ নয় স্কিল লাগে। তুমি ইন্ডিয়ার সবচেয়ে ডাঙর গেমিং প্ল্যাটফর্ম উইনজো অ্যাপ ডাউনলোড করো। তো তুমি পুল ক্রিকেট বাস্কেটবল খেলি বহুত পয়সা জিকিব পারা। ইয়া ফ্রি অর পে দোনো টাইপ কে গেম খেল সকতে হ্যায়। ক্রিকেট অর ফুটবল লাভার্স অপনি ফ্যান্টাসি টিম বানাকার বহুত সারি ক্যাশ ভি জিত সকতে হ্যায়। তুমি পেটিএম ইউপিআই বা ব্যাঙ্ক ট্রান্সফার দি ইজিলি পয়সা উইথড্র করিও পারা। আরে ভাইটি ইয়াতে উইনজো স্টোর আছে যত তুমি ফ্রি ফায়ার ডায়মন্ডস ডিসকাউন্টত পাবা। আরে বহুত ডাঙৰ ডাঙৰ ব্ৰেণ্ডছ লাইক মিন্ট্ৰা হটষ্টাৰ ডমিনোজৰ পৰা ডিস্কাউণ্টেড কুপনস পাবা। সব পইচা উইনো কৰা সেভো কৰা। তুমি যদি ডেইলি স্পিনাৰটো ঘূৰোৱা আৰু তোমাৰ লাক আছে তেতিয়া তুমি আইফোন 13ও জিকিব পাৰা। সো ডাউনলোড দি উইনজো এপ ফ্ৰম দ্য লিংক গিভেন ইন দ্য ডেসক্ৰিপচন বিলো আৰু আমাৰ প্ৰমো কোড ইউজ কৰা আৰু 50 ৰুপিছ বনাছো পোৱা। অৰা পাৰ্টি ডাউনলোড কৰা ডাউনলোড। স্যার মই এতিয়াই ডাউনলোড কৰিম স্যার এতিয়াই। আমাৰ লগত সমৰ বৰু আছে। অৰা পাৰ্টি তোমাৰ ষ্টৰিটো কোৱা। আৰু কোৱা কি কৰিবা 1 কোটি টকা জিকিলে।
এক কোটি টকা পালে মোৰ লাইফটো চেঞ্জ হৈ যাব। সৰুৰ পৰা বহুত কষ্টত ডাঙৰ দীঘল হৈছোঁ। ঘৰত খাব ভাত নাথাকে ৰাতি, সেইকাৰণে আমি ফাইভ ষ্টাৰ হোটেল গৈ পেলাই ডিনাৰটো কৰি আহোঁ। মোৰ মায়ে লেম্বৰগিনি চলায়। পৰ্ব কিবা এটা আহিলে ঘৰত মোৰ পইচা খুজিব লাজ লাগে, পইচা নাথাকে। সেইকাৰণে মায়ে মোক ব্লেংক চেক এখন দি দিয়ে আৰু আৰু কয় যিমান পইচা লাগে ওলাই ল'বি, লাইফ ইজ ডিফিকাল্ট। तुम बहुत कष्ट से आगे बढ़े हो, तुम्हारी कॉन्फिडेंस और मेहनत की दाद देनी पड़ेगी। ये रहा दाद बेटा, ले लो ले लो, तालियां बजती रहनी चाहिए, दाद ले लिया मेरा। अरे अरे आज इस हमारा स्टोरी खुनी मुर भीतर शोले उलाई गोल है कारणे अभी डायरेक्ट फिफ्थ क्वेश्चन पर स्टार्ट करें विदाउट 30 seconds टाइमर। फर्स्ट क्वेश्चन आपके कंप्यूटर स्क्रीन पे, ये रहा। আপনার আগত এটা সেলিব্রিটির হাফ ফটো দেখা যাব, আপনি এই সেলিব্রিটির নাম কব লাগিব। কম্পিউটার মহাশয় হাফ ফটো দেখা যায়। ইজি হয়। আপকে অপশন এ প্রিয়াঙ্কা চোপড়া, বি বিরাট কোহলি, সি ক্যাটরিনা কাইফ, ডি অমিতাভ বচ্চন। ইজি হয়, প্রিয়াঙ্কা চোপড়াত লক কই দিও। ভালকে চোৱা, জলবাজি মে উত্তৰ নিদিবা। ও হয় কেটৰিনা কেফ। অৰা কালা পাৰ্টি, ভালকে চোৱা, কেতিয়াবা উত্তৰ তোমাৰ আগত হ'ব পাৰে। মোৰ লগত ও আচ্ছা আচ্ছা পূৰ্ণিমাক কল কৰিম। হয় কম্পিউটাৰ মহাশয়, পূৰ্ণিমাক কল লগাওক। হেল্ল' নমস্কাৰ, মই অমিতাভ বচ্চন বল ৰ কোনে বনিব কোটিপতি চে পূৰ্ণিমা জি কল দিয়ক। আবে মই পূৰ্ণিমা বে, পূৰ্ণিমা হাজৰিকা। আচ্ছা পূৰ্ণিমা জি, আপোনাৰ লগৰ সামৰ ইয়াতে মোৰ লগত কোনে বনিব কোটিপতি খেলি আছে? আবে ই লগৰ নহয় বে, ই মোৰ ভাই হয় বে, ভাই, ব্ৰাদাৰ ফ্ৰম ডিফৰেণ্ট মাদাৰ বে। এটা কাম কৰক, আপুনি কথা পাতক, মই অলপ পিকাজি বুজিয়া খাওঁ। হয় ঐ ঐ পূৰ্ণিমা শুনা, মই এটা কুৱেশ্যন ফাঁচি গৈছো, তোক এটা হোৱাটছএপত ফটো পঠাই আছো। অতো এতিয়া চাই পেলাই কয় এইটো কোনটো চেলিব্রিটি হয়? অ পালো বে, অ পাইছো। অপশনস হল এ প্রিয়াঙ্কা চোপড়া, বি বিরাট কোহলি, সি ক্যাটরিনা কেফ, ডি অমিতাভ বচ্চন। এনে নহয় আবে, এটা সুকুরালি বে, 100% বে। ওরে পার্টি ভালকে সুয়া, অপশন ডি হও পারে। মূল লগৰ হয়, গম পাইছো বে। উফ রাম, আবে এটো মোর এক্স বে, বহুত ভাল পাইছিলো বে তাইক। ও হ্যালো, কোন স্যার? মই মোৰ নিজৰ গাট ফিলিংত যাম, এ প্রিয়াঙ্কা চোপড়া লক কৰি দিও 100%। ওরা গজমুড়া ভাইটি আই, ঠিক আছে তুমি হারিব কারণে রেডি থাকা। কম্পিউটার মাসে অপশনে প্রিয়াঙ্কা চোপড়া লক কৰি দিও। और ये गलत सही जवाब, व्हाट द फक, कोने सेट कर सको भाई। अरे पार्टी बम सिक्का बे, अरे अरे छोटे सा ब्रेक लम तार पिसत लग पाएसु। और प्रोड्यूसर गजमुरा साला आए, your eyes and miss me, close your eyes and kiss me, I can read your lips on your fingertips,
I can feel your smile come on my lips and happiness in your eyes. Bandar Sala, at least it doesn't give you diabetes. বাবু ভাত খালা ইয়াতে বাবুয়ে কোনটো ভাত খোৱা কথা কৈছে অপশ্যন এ দালি ভাত অপশ্যন বি বন্ধা ভাত অপশ্যন সি চাহ চাউলৰ ভাত আৰু অপশ্যন ডি আলিয়া ভাত Sir, I'm confused between Ponta Bhat and Alia Bhat. Actually, মই সেইদিনা পণ্টা ভাত খাই আছিলোঁ আৰু মোৰ এৱে মানে মোক বাবু বুলি মাতে চ' ভাত খাই থাকোঁতে ছাডেনলি মোৰ ডান্স ষ্টেপ ওলাই গৈছিলে আহা আহা চ' আই থিংক ইটছ আলিয়া ভাত মোৰ লগৰ হয় আলিয়া ভাত বেছিকৈ লাগি আছে মোৰ এ নাই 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 পণ্টা ভাতো লাগি আছে কিন্তু আলিয়া ভাত নে পণ্টা ভাত ছাৰ মই লাইফ লাইন ল'ব খুজিম ছাৰ মই অডিয়েঞ্চ পোল ল'ব খুজিম কম্পিউটাৰ মাছে অডিয়েঞ্চ পোলটো অংকিত কিয় যায় আহক আমি চাওঁ অডিয়েঞ্চে কোনটো অপশ্যনত বেছি ভোট দিলে অডিয়েঞ্চে সেক্সি পোল ডান্স কৰি নিজৰ উত্তৰটো দি দিলে তুমি অডিয়েঞ্চৰ লগত যাব বিচাৰিবানে হয় ছাৰ মই অডিয়েঞ্চৰ লগতে যাব বিচাৰিম দে দে আহি যা আহি যা কম্পিউটাৰ মাছে বন্ধা ভাতটো লক কৰি দিয়ক খাই ভাল লাগে কিন্তু অৰ ইয়ে জবাব সাই অদ্ভুত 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 শেখ দ্যাট পুডি মানে অদ্ভুত খেলা অবিশ্বাসনীয় এভরিবডি এই তাক মাতছুন এক মাত না এই তাক মাতছুন মোৰ লগৰ হয় লগতো লগত যাব বহুত কষ্ট কৰি ইমান আগবাঢ়িছা একো মিষ্টেক নকৰাকে নেক্সট কোৱেশ্যন তোমাৰ কম্পিউটাৰ স্ক্ৰীনত গেৰা আইডেণ্টিফাই দ্য পাৰ্চন আফটাৰ লিচনিং টু দিছ অডিঅ' এইটো অডিঅ' প্লে কৰিম এইটো শুনাৰ পিছত তুমি আইডেণ্টিফাই কৰিব লাগিব এইটো মানুহ কোন হয় কম্পিউটাৰ মহাশয় অডিঅ' প্লে কৰক আপকে অপশ্যনচ ইয়েৰা নম্বৰ এ জোকাৰ অপশ্যন বি ডক্টৰ মনমোহন সিং অপশ্যন সি রূপজ্যোতি কর্মী ইয়া অপশ্যন ডি থানোস এইটো মোৰ অলপ অলপ মনমোহন সিং যেন লাগিছে দেই মনমোহন সিঙে নেকি কিন্তু মই কনফাৰ্ম নহয় ছাৰ মই এক্সপাৰ্ট এডভাইচ ল'ব খুজিম অলপ ডিফিকাল্ট লাগিছে কোৱেশ্যনটো মোৰ কম্পিউটাৰ মহাশয় এক্সপাৰ্ট এডভাইচটো অংকিত কৰি দিয়ক আপুনি আজি বহুত লাকি আছে কারণ আমার লগত এক্সপার্ট হিসাবে আছে ডিম্পু বড়া ডিম্পুদা দে নমস্কার স্যার আপনার কিন্তু মই বিরাট ডাঙার ফ্যান ধন্যবাদ ধন্যবাদ আমার লগত সমর বড়া বই আছে পি অলপ দুবিধাত ফসি আছে অলপমান হেল্প করে দিয়ক ডিম্পুদা ডিম্পুদা আপনাকে তো মই অডিও শুনাম সেই অডিওটো শুনি পেলাই আপনি কব লাগিব এইটো কার আওয়াজ হয় ঠিক আছে আপনি পাইব হ্যাঁ শুনক ৰব ৰূপজ্যোতি কৰ্মী আছে ৰূপজ্যোতি কৰ্মীত লগে দি অ ঠিক আছে
স্যার সি রূপজ্যোতি কর্মীক লক কই দিয়ক কম্পিউটার মহাশয় অপশন সি রূপজ্যোতি কর্মী লক করে দিয়ক লম্বা হয়ে আছে অডিয়েন্সে বল খাব ঠিক আছে এক কৰোৰ কে লিয়ে আখৰী সৱাল আপকে কম্পিউটাৰ স্ক্ৰীন পে ইয়ে ৰহা মাজনী এজনী ছোৱালীয়ে দুখ পালে আসামিজ পপুলাৰ ছং ইয়াতে ছোৱালীজনীয়ে কিয় দুখ পালে অপশ্যন এ ভেকচিন লৈ আছিল সেইকাৰণে অপশ্যন বি খোজকাঢ়ি আছিল সেইকাৰণে দুখ পালে অপশ্যন চি বাৰীত পাক মাৰি আছিল নে অপশ্যন ডি নাজানো কিয় দুখ পালে অ' শ্বিট এই কুৱেশ্যনটো শুনি মই মুঠি দিলোঁ বে বিৰাট ডিফিকাল্ট কুৱেশ্যন শুন কিয় দুখ পাইছে তাই ভেকচিন লওঁতেতো ইমান দুখ নাপায় খোজকাঢ়ি আছিল চাগে সেইকাৰণে দুখ পালে নাই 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 হোৱাট ইফ বাৰীত পাক মাৰি আছিলে মাজুলীৰ ৰিমজিমক ফোন কৰোঁ ৰহ হেল্ল' ঐ তই বাৰীত পাক মাৰিব গৈছিলি নেকি দুখ পাইছিলি নেকি তই ৰিচেণ্টলি আচ্ছা নাই অঁ দে দে ঠিক আছে বে আৰু এবাৰ মোটা গ'ল ৰে শ্বিট নাই ছাৰ মই নাজানো কিয় দুখ পালে অপশ্যন দি নাজানো কিয় দুখ পালে কম্পিউটাৰ মহাশয় এক কৰোৰ কে লিয়ে অপশ্যন দি নাজানো কিয় দুখ পাইছে লক কৰি দিয়ক কি লাগিছে একৰ টকা জিকিলো বে আৰে একৰ টকা জিকিলো ঐ একৰ টকা আবে এক টকা কোনে দিলে বে সপোন চায়া চাহৰ বাকী দিব পইচা নাই এক কোটি টকাৰ সপোন দেখিছে থেংক ইউ ফৰ ৱাচিং আৰ ভিডিঅ' গাইজ হোপ ইউ লাইক ইট একচুৱেলি এইটো ভিডিঅ' বনাওঁতে বহুত বেছি কষ্ট হৈছে মোৰ যেতিয়াও লগা আছে চ' ভিডিঅ' লাইক কৰা শ্বেয়াৰ কৰা আৰু ছাবস্ক্ৰাইব কৰা আমাক ইনষ্টাগ্ৰামক ফ'ল' কৰা আৰু কমেণ্ট কৰা ইফ ইউ ৱান্ট পাৰ্ট টু চবেই কমেণ্ট কৰা কোনটো পাৰ্ট ভাল লাগিছে আৰু আমি একচুৱেলি আজি ডাবিং কৰি আছোঁ এণ্ড এটা কাম কৰি এইবাৰ লাইক এম ৰাখি আছোঁ 20,000 চ' কৰি দিয়ক এদিনতে কমন চ' বাই বাই